分咧，咁我呢啲嘢應該落。NCC 啊嘛 ，NCC。নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত প্ৰাক্তন ছাত্ৰী সমাৰোহৰ আয়োজন কৰা হৈছে আৰু আমি দেখিছোঁ যথেষ্ট ইয়াতে প্ৰাক্তন ছাত্ৰী উপস্থিত হৈছে। কি ক'ব এই মুহূৰ্তত? আজি সঁচাকৈ এটা গৌৰৱময় দিন, খুব ভাল লাগিছে। যিটো দিনৰ কাৰণে আমি অপেক্ষা কৰি আছিলোঁ সেই দিনটোতে ধৰক হঠাৎ আমাৰ সভানেত্ৰী অঞ্জনা বৰগোহাঁই বাইদেউৰ স্বাস্থ্য অসুস্থতাৰ কাৰণে দিল্লী যাবলগীয়া হ'ল আৰু মোক সম্পূৰ্ণৰূপে সভানেত্ৰীৰ কাৰ্যভাৰ গ্ৰহণ কৰি দি থৈ গৈছে, এটা গধুৰ দায়িত্ব। তেনে ক্ষেত্ৰত আগবাঢ়ি আহিছোঁ আমি সকলোখিনি পৰিচালনা কৰিবৰ কাৰণে। ভাল লাগিছে আমাৰ 1926 চনৰ পৰা আহি সেই সময়ত ব্ৰিটিছৰ যুগ, আমাৰ নাজিৰাত ল'ৰা স্কুল আছিলে প্ৰাইমেৰী, ছোৱালীৰ শিক্ষা নাছিলে। ছোৱালীৰ শিক্ষা যদি দিয়া হয় সেইটো মানে নাপায়, ছোৱালী ওলাই আহিব নাপায়। তেনে ক্ষেত্ৰত আমাৰ ব্ৰিটিছ বিষয়াসকলক জনালে আমাৰ ইয়াৰ কেইজনমান পৰিচালনা সমিতিৰ মুৰব্বীয়ে জনাই নাজিৰা স্কুলৰ কাৰণে প্ৰথমতে MV স্কুল প্ৰতিষ্ঠা হৈছিলে, তাৰপাছতে তাত আমাৰ প্ৰথমতে আমাৰ স্কুলখনলৈ নিজৰ এটা আৱেগিক আছে। হয় আমি একদম সৰুৰ পৰা পঢ়িছিলোঁ, তেতিয়া ইমান সুবিধা নাছিলে, কিন্তু আমি চব বস্তুতে মানে ধৰক খেল ধেমালি হওক যি হওক চবতে আমি পাৰ্টিচিপেট কৰোঁ, মানে বিৰাট ভাল লাগে। তেতিয়াতো কোনো ধৰক ইমান ঘৰৰ পৰা বেলেগ হেৰি নাছিলে, আজিকালি দিনবোৰ বেলেগ। তেতিয়া মানে সেইবিলাকৰ সেই আৱেগ লৈ আজি আমি মানে সেই সৰুকালৰ যিবোৰ মানে ডান্স কৰিছিলোঁ সেইবোৰ আজি আমি কৰিম, জিকিৰ গাইছিলোঁ সেইবিলাকত পুৰস্কাৰ পোৱা সেইবোৰ আজি জিকিৰ গাম, তেনেকৈ মানে আমি ঢেৰ অনুষ্ঠান আজি কৰিছোঁ আৰু আপোনালোকৰ সহায় সহযোগিতাত আমি ধন্যবাদ জনাইছোঁ। হয় হয়, লগৰ ছোৱালীও পাইছোঁ, মোৰ মাৰ বয়সৰ মানে হেৰি বাইদেউহঁতক পাইছোঁ, খুব ভাল লাগিছে মানে। খুব সেই মানে এনেকুৱা ফূৰ্তি লাগিছে আজি যে এওঁকো কৈছোঁ যে তুমি মোক ৰাতিপুৱাৰ পৰা আজি ফোন নকৰিবা, মই আজি দিনটো স্কুলত থাকিম আৰু মই একেবাৰে টাইমতহে ঘৰ পামগৈ। আৰু আমাৰ সন্ধিয়া আজি অনন্য দত্তক এনেই মাতিছোঁ অলপ, তেওঁৰ মানে সাংস্কৃতিক সন্ধিয়া। হয় মই 94-95 যিটো আজি দেখা গৈছে যে প্ৰাক্তন ছাত্ৰী সমাৰোহ আপোনালোকে অনুষ্ঠিত কৰিছে আৰু ইয়াত ভিন্ন প্ৰান্তৰ পৰা আচলতে ছাত্ৰীসকলে উপস্থিত হৈছে আৰু আপোনালোকেও আজি আচলতে নষ্টালজিক ফিল কৰিছে, নহয় জানো? হয়, কি অনুভৱ ইয়াৰ সময়ত? বহুত ভাল লাগিছে, ক'ব নোৱাৰা অনুভৱ আমি লাগিছে আৰু।
আজি বিভিন্ন আবেগিক হৈ আছোঁ আৰু আমি সকলোৰ মানে প্ৰথমতে আমাৰ যিমান বিষয়ী আছে উদযাপন সমিতিৰ তেওঁলোককে প্ৰথমতে ধন্যবাদ দিছোঁ কিয়নো তেওঁলোকে কষ্ট নকৰিলে আজি এই ফল আমি নাপালোঁ হয় আৰু লগতে আমাৰ স্কুলৰ বৰ্তমান অধ্যক্ষ তুলসী ছাৰ কোঁৱৰ ছাৰকো ধন্যবাদ দিছোঁ আৰু উপাধ্যক্ষ ৰোহিত চাপুকদাৰ ছাৰ মুস্তাক ছাৰ আপোনাৰ পবিত্ৰ ছাৰ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো তেওঁলোকে আজি কষ্ট নকৰিলে আজি আমি ইমান সফল নহ'লোঁ হয় সকলোৱে কষ্ট ফল আজি আমি ইয়াত অনুভৱ কৰিছোঁ আপোনালোকে দেখা পাইছে আৰু চৰকাৰৰ নিৰ্দেশৰ মতেও আমি আজি ইয়াত চৰকাৰৰ নিৰ্দেশ অনুযায়ী আমি আজি ইয়াত অনুষ্ঠানটো পাতিছোঁ যিহেতু প্ৰাক্তন ছাত্ৰীসমূহ আমাৰো সকলো বিদ্যালয় মহাবিদ্যালয় স্কুলত পাতিবলৈ চৰকাৰে নিৰ্দেশন দিছে সেই অনুযায়ী আজি আমি নিৰ্দেশন দিছোঁ আৰু প্ৰথম দিনাখন যেতিয়া শুনিছোঁ প্ৰাক্তন ছাত্ৰীসমূহ আমি উদযাপন কৰিম তেতিয়া আমাৰ মানে অনুভৱটো আপোনালোকক মানে বিকল্প কৰিব নোৱাৰোঁ মানে কিমান ভাষাকে বুজাব নোৱাৰোঁ কিমান যেন ভাল লাগিছে আমাৰ আৰু আজি আমি তাৰ সফলৰ কাৰণ কৈছোঁ আমাৰ বিশেষকৈ আমাৰ উদযাপন সমিতিৰ বিষয়ববীয়াসকল আৰু ইয়াৰ অধ্যক্ষসকল আৰু ছাৰ বাইদেউসকলো ইয়াৰ সফলতাৰ আঁৰত আছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমি ইয়াৰ কাৰ্যসূচী আমাৰ শোভাযাত্ৰাৰ কাৰ্যসূচী আমাৰ আবায়িকা লেখা বাইদেউক দিয়া হৈছিল তেওঁ তত্ত্বাৱধানা হৈছিল তেওঁ মানে 12টাকৈ অধিক দলে আনিছিলে আৰু খুব বিশেষকৈ মানে শোভাযাত্ৰা অংশগ্ৰহণ কৰিছে আমাৰ প্ৰাক্তন ছাত্ৰীসকলে আৰু স্কুলৰ পঢ়ি থকা এতিয়া ছাত্ৰী অধ্যয়ন কৰা ছাত্ৰীসকলেও শোভাযাত্ৰা অধ্যয়ন সেইকাৰণে বেছি ভাল লাগিছে যিহেতু আমাৰ গোটেই স্কুলখনে যে শোভাযাত্ৰাত উঠি গৈছে তেনেকুৱাই লাগিছে আমাৰ অনুভৱটো বহুত ভাল লাগিছে আমি বেলেগৰ পৰা মানে অনা নাই আপোনাৰ এতিয়া ইতিমধ্যে 400 হ'ব